সকলো ভালে আছে, আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় চেনেল ভিগ ব্ৰাদাৰ নাই। এতিয়া পুখুৰী পাৰত এই বঢ়িয়াকৈ আছোঁ, মাছ চাছ নতুনকৈ দি দিছি। আজি ভ্লগটো মানে এনেই ঘৰুৱা ভ্লগ খাইছোঁ, তাকে দেখুৱাম বুলি ভাবিছোঁ। ভিডিঅ'টো একদম কণ্টিনিউ কৰি লাষ্টলৈকে চাই দিম। গৰু ছাগলীয়ে বিৰাট শাস্তি কৰে, সেইকাৰণে দৰ্জাখন বন্ধ কৰি থৈ দিওঁ। এতিয়া মই যাওঁ দীপিলালৈ। পাৰ্চেল কেইটামান আহিছে, অৰ্ডাৰ দিছিলোঁ, খৰি এটা দিছিলোঁ, তাৰপিছত জোতা একযোৰ দিছিলোঁ, ক্ৰীম এটা দিছিলোঁ। এতিয়া পাৰ্চেলকেইটা একেবাৰে লৈ আহোঁ আজি। এতিয়া বাটত বেটাৰীয়ে পাওঁ নে কাবাকে পাওঁ চাই লওঁ বাটত, তাৰপিছত গৈ আছোঁ। কি এইটাত লাগি আহিয়ে পোৱা নাই এখনো বেটাৰী, গোটাই মখাই চাহ খাব গৈছে নেকি মেট্ৰিক। তই এফালে মাইডাৰ আছে, মাদাৰ মাদাৰ ইণ্ডিয়া কি কবি? হাই, প্ৰথম বাৰৰ কাৰণে হাই দিছি ৰয়ে চাবি ৰ, তই নকয় একো কৱাই নাই, ক'ৰপৰা চাবি? চেনেলটো ছাবস্ক্ৰাইব কৰিবি বুলি কৈ দিছিনে মাই। জীৱনৰ প্ৰথমবাৰৰ বাবে মোৰ মানে ভিডিঅ'ত মায়ে প্ৰথমবাৰৰ বাবে মানে এনেকৈ কৈছে আৰু, হাই দিছি। তাকো একে ইমান হাঁহি হাঁহি দিছি, ৰাইজে হান হাঁহিব ইমান হাঁহি। তাৰপিছত মায়ে কিবা একদম কৈ দি হেৰি ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। বাবা চেনেলটো চেনেলটো বুলি নকয় কিয় এই চেনেলটো ছাবস্ক্রাইব কৰি দিব, ছাবস্ক্রাইব কৰি দিব। হৈছিনে চাম, হৈ গেছি হৈ গেছি। তো পাৰিছা মাদাৰ, মায়ে পাৰি গেছি, ভৱিষ্যত আছে। কেতিয়াবা লাগে ভ্লগৰ হেৰি চেনেল খুলি দিম মই। বাবা বেলেগ গৈ গৈছে। তো এতিয়া লাগে বেটাৰী এখনো আহিয়ে পোৱা নাই, খঙে উঠি আহিব মানে এতিয়া লাগে আহিয়ে পোৱা নাই। তো আমাৰ এই পুখুৰী এই মানে সিফালে গ'লেও বস্তিৰ ফালে পুখুৰী এটা, এই বাটৰ ফালে আহিলেও পুখুৰী এটা, গোটেই পুখুৰীয়ে পুখুৰী, এয়া এইটো এফালে পুখুৰী, তো এইটো ৰাস্তা। তো এতিয়া আহিয়ে পোৱা নাই, এতিয়া বেটাৰী ৰখি আছোঁ। পাৰ্চেলটো জলদি জলদি আনিব লাগে, তাৰপৰা ভাত খাব লাগে, ভোকো লাগি আছে। ঘৰ আহি পালোঁ, এতিয়া মায়ে এফালে বহি আছে, তাৰপিছত বঢ়িয়াকৈ এই বস্তুটো আনিলোঁ। এইটো বস্তু এতিয়া আনবক্সিং কৰি দেখাই আছোঁ। তো এইটো হৈছে মায়ে ক্ৰীম। চ' ফাইনেলি মোৰ ৱাটচটো আহি গ'ল। পানী খাইছোঁ, বিৰাট গৰম লাগিছে, ভাগৰ লাগিছে। এফালে আমাৰ মিকু মিকুৱে আহাৰ গ্ৰহণ কৰিয়ে আছে। মই ভাতকেইটা খাই লওঁ। একদম ৰাতি লগ পাই গৈছোঁ, ৰাতি মই ক'ত আছোঁ মই দেখাই আছোঁ। এইফালে চাই দি বিকি আছে, এইফালে সি আছে, অসীম আছে, তাৰপিছত তাপচ আছে। হাই বুলি দি দি হাই দিলে বেয়া দেখা হ'ব এনেকে। তাৰপিছত ঐ এইফালে চাওঁ, আকৌ একবাৰ কৈছোঁ লাইক কৰি দিব লাগে। অঁ লাইক কৰিব দি দিছে। এতিয়া মই ক'ত আছোঁ মই বঢ়িয়াকৈ কৈ দি আছোঁ। তো এইফালে ৰান্ধি আছে, এইফালে আছে ভাস্কৰ দা ৰান্ধনি হিচাপে। বঢ়িয়াকৈ কেৰাহীটো বহাই দিছে, তাৰপিছত দাইল, এইটো দালিটো হৈ গৈছে, তাৰপিছত এইটো মাংসটো একদম এক বাল্টিং মাংস। এয়া বিলাহী চিলাহী কাটি আছে দাদাই, তাৰপিছত এতিয়া কয় মানে ভাস্কৰ দাই ক'ব মূল খানাটো ধৰি নাই মানে আজি যে এতিয়া লগ হৈছোঁ আমি, এই আজি খানা আয়োজন কি হোৱাৰ কাৰণে মানে কাৰণটো মই কোৱা নাই এতিয়ালৈকে। আমাৰ কেন্দুগুৰি শংকৰ স্মৃতি সংঘৰ যিখিনি আণ্ডাৰ মানে এৰিয়াত আছে, ল'ৰা ছোৱালী এইবাৰ মেট্ৰিক পৰীক্ষা দিছিলে আৰু প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে মানে মানে ফাৰ্ষ্ট ডিভিজন পাইছে, কোনোবাই লেটাৰ পাইছে, কোনোবাই ষ্টাৰ পাইছে, বৰ ভাল লাগিছে। আৰু সেয়েহে আমি গোটেই সংঘৰ ল'ৰা ছোৱালী মিলি পেলাই আজি এই মানে খানা বুলিয়ে কৈছোঁ, খানা আমি আয়োজন কৰিছোঁ আৰু তেওঁলোকে সহযোগ কৰিছে আৰু গোটেইখিনি সংঘৰ ল'ৰা ছোৱালী আহিব, এতিয়া আছে এইবিলাক খেল খেল চাই আছে। গতিকে ধন্যবাদ জনাইছোঁ সকলোকে আৰু আমাৰ যাতে পৰৱৰ্তী সময়ত ইয়াতকৈ ভাল ৰিজাল্ট হয়, আমাৰ ল'ৰা ছোৱালীখিনি আগবাঢ়ি যাওক, তাকে কামনা কৰিছোঁ। ধন্যবাদ। একদম বঢ়িয়াকৈ ভাস্কৰ দাই বুজাই দিছে, গম পালে নহয় মানে আমাৰ গাঁৱত ছেকেণ্ড থাৰ্ড ফেইল নাইয়ে, নজন বঢ়িয়াকৈ পাছ কৰিছে ধুনীয়াকৈ। এতিয়া ঘৰ গোটেইবিলাক সদস্যই লগ হৈ এতিয়া এটা খানা খানা বুলি অঁ খানা বুলিয়ে ক'ব পাৰি আৰু। এফালে আছে এই লক্ষীদা, কেনেকুৱা লাগছে? ভাল লাগিছে, ভাল লাগিছে। লক্ষীদা ল'ৰাটোৱে দিছিল ফাৰ্ষ্ট ডিভিজন পাইছিল, আনন্দত আমি আজি খানাকৈ পাতি দিছোঁ, খানাকৈ পাতি দিছোঁ।
আৰু এই লক্ষীদাৰ ঘৰতে বঢ়িয়াকৈ খানাটোৰ আয়োজন চলি গৈছে। তো খেলা চলি আছে, গতিকে আৰু চব চলিয়ে খেলাটো ব্যস্ত, খেলা ৰান্ধাই ৰান্ধি আছে, খোৱাৰ টাইমত আকৌ কেইটামান আহিব, কচু চাই থাকিব আৰু। বঢ়িয়াকৈ মাংসটো দি দিলে, একদম পূৰা বইল মাংস, ভোজৰ আয়োজনৰ কাৰণে কলপাত কাটি দিছি, ভাত থবৰ কাৰণে, ভাত থবৰ কাৰণে নে লক্ষীৰা, ভাত থবৰ কাৰণে পুৰা ভোজ আৰু খাম আৰু, আজি কোনে পঢ়ে খানা নে কি, পুৰা নাচ ভাও লাগব, পুৰা বাজি আছে, ডেন্স মাৰিম, এতিয়া ডেন্স মাৰিম, এতিয়া বঢ়িয়া ভোজত যদি কুকুৰ নাহে তেতিয়াহ'লে মিছা কথাই কুকুৰো আছে। গাইজ মানে খেলাৰ একদম শেষ, খেলা শেষ, এতিয়া খানা খাম। তো বঢ়িয়াকৈ এয়া হুলি হাল্লা হুলি পাত্তা কৰি পেলাই খেলা চালোঁ বঢ়িয়াকৈ গোটেইবিলাকে লগ হৈ পেলাই, এতিয়া আৰু খানাটো খাই লওক, খুৱাইছোঁ শেষ হোৱা নাই, ভি অনুভৱ কওক খেলা, এই আগতে মোৰতো কওঁ, এই অনুভৱ কওক খেলা, বঢ়িয়া, এই সি কওক গ'লে সিয়া কান্দিব লগা আছিল, খেলা অনুভৱ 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 অনুভৱ, কি হু কি হু বাবা, কেনাই কুবেই। তো এয়া নেমু টেঙাৰ পৰা আৰম্ভ কৰি পেলাই কৈছোঁ, এয়া বঢ়িয়াকৈ ভাত চাত হৈ গ'ল, ধুনীয়াকৈ এয়া বাতি সজে আছে, দিগন্তই বঢ়িয়াকৈ বাতি জাতীয় সজে আছে, বঢ়িয়া মাংস দালি ভাত পূৰা ৰেডি কৰি হৈ গৈছে, একদম পূৰা মজাকৈ খাম আৰু। পাত দিয়াই নাই, ৰখি আছো, দালি দিছি ভাত দিছি, বিকিয়ে আৰম্ভ কৰিলে ইমান খহ খাব নোপোৱা, একদম ধুনীয়া দেখিবলৈ পাইছে, একদম মজা, কেনেকুৱা হৈছে বিকি, তোৰ মুখখন ভালকৈ উঠা নাই, এফালে ঘূৰি গৈছো, গাছ বঢ়িয়াকে আহিলোঁ, ভাত খাই উঠি পেলাই বস্তু বঢ়িয়া হৈছে, খানা বঢ়িয়া। তো এইবিলাক দেখা পাইছি আমাৰ লোক চোক গোটেইবিলাকে আহিছোঁ, দেখা পাইছি গোটেইবিলাকে আহিছোঁ। তো ভিডিঅ'টো শেষ কৰিছোঁ, এইখিনিতে এই ৰাতি দুটাই বাজিল, কৰে দুটা বাজিল এইখিনি ৰাতি, এতিয়া ঘৰত যা, ঘৰত যাই সুমংগৈ, তাৰপিছত তো ভিডিঅ'টো শেষ কৰিছোঁ, যদিহে চাই ভাল পালে তেনেহ'লে কৰি দিব লাইক, কৰি দিব কমেণ্ট, কৰি দিব শ্বেয়াৰ, আৰু যদি নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। আৰু মানে মোৰ কথা এটা ৰৈ গ'ল, যিসকলে মেট্ৰিক পৰীক্ষাত মানে এই শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে, স্থান পাইছে, তেওঁলোকক মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল, আৰু মানে এখন এখন হেঙাৰ টাইপ, মানে হেঙাৰখন পাৰ কৰিলে ইয়াৰ পিছত আৰু আগুৱাই যাওক, তাৰে কামনা কৰিলোঁ। তো বাই বাই।